আৰু এইখিনি মুহূৰ্তত এটা ব্ৰেকিং নিউজ জনাইছোঁ ভিনেছ ফোগাটক অযোগ্য ঘোষণা কৰা হৈছে ভিনেছ ফোগাট যি নেকি ছেমি ফাইনেলত ছেমি ফাইনেলত পৰাস্ত কৰিছিল প্ৰতিদ্বন্দ্বীক ফাইনেলত প্ৰৱেশ কৰিছিল আৰু সেই ভিনেছ ফোগাটক অযোগ্য ঘোষণা কৰিছে অলিম্পিক সন্থাই ভীনেজ ফোগাতক কি কাৰণত অযোগ্য ঘোষণা কৰা হ'ল সেয়া এই মুহূৰ্তত আপোনালোকক জনাম অতিৰিক্ত ওজনৰ বাবে ফোগাতক অযোগ্য ঘোষণা কৰিছে যিগৰাকী ভীনেশ ফোগাতৰ আজি খেল আছিল নিশা এঘাৰ বাজি তেইছ মিনিটত আৰু অতিৰিক্ত ওজনৰ বাবে ফোগাতক অযোগ্য ঘোষণা কৰা হৈছে ফাইনেল মেটছৰ পূৰ্বে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত অতিৰিক্ত ওজনৰ বাবে অযোগ্য ঘোষণা কৰা হৈছে ছেমি ফাইনেল পৰ্যন্ত খেলিলে ভিনেশ ফুগাটে কিন্তু শেহতীয়াকৈ অতিৰিক্ত ওজনৰ বাবে অযোগ্য ঘোষণা কৰা হৈছে যিগৰাকী ভীনেশ ফুগাটৰ পৰা ভাৰতে প্ৰথমটো স্বৰ্ণ পদক আশা কৰি আছিল আই অ' চিয়ে অযোগ্য ঘোষণা কৰিছে আই অ' চিয়ে ভিনেছ ফোগাতক অযোগ্য ঘোষণা কৰিছে অতিৰিক্ত ওজনৰ বাবেই অযোগ্য ঘোষণা কৰিছে ভিনেছ ফোগাটক এয়া ভাৰতৰ বাবে এই মুহূৰ্তত দুঃসংবাদ খেলৰ দিনা অধিক ওজনৰ বাবে অযোগ্য ঘোষণা কৰা হৈছে আই অ' চিয়ে অযোগ্য ঘোষণা কৰিলে ফোগাতক ইতিমধ্যে আমি উল্লেখ কৰিছো আজি ফাইনেল মেটছ আছিল ভীনেশ ফোগাতৰ আৰু ফাইনেল মেটছৰ দিনাই অধিক ওজনৰ বাবে ভীনেশ ফোগাতক অযোগ্য ঘোষণা কৰা হৈছে এই মুহূৰ্তত এক মুখ্যমাঘাত ভাৰতৰ খেলুৱৈসকলৰ বাবে বা ভাৰতৰ বাবে অতিৰিক্ত ওজনৰ বাবে ফগাতক অযোগ্য ঘোষণা কৰা হৈছে পেৰিছ অলিম্পিকত আজি স্বৰ্ণ পদকৰ বাবে যুঁজ দিয়াৰ কথা আছিল ভাৰতীয় মল্ল যুঁজাৰুগৰাকীয়ে আমি উল্লেখ কৰিছোঁ ভাৰতীয় সময় অনুসৰি নিশা এঘাৰ বাজি তেইছ মিনিটত আছিল খেল প্ৰতিদ্বন্দ্বী আছিল আমেৰিকাৰ ছাৰা হিল দেব্ৰাণ্ডৰ আৰু এই ফাইনেলৰ পূৰ্বেই এনেধৰণৰ এটা সিদ্ধান্ত এটা পদক নিশ্চিত হৈ আছিল পদক তালিকাত ভাৰতৰ আৰু এটা পদক নিশ্চিত হৈ আছিল ৰূব্বা সোণ সোণ সকলোৱে আশা প্ৰকাশ কৰি আছিল ভিনেছ ফোগাতৰ পৰা কিন্তু এইখিনি মুহূৰ্তত এটা বৃহৎ সিদ্ধান্ত সন্মুখলৈ আহিছে আয়োচিৰ যি নেকি অতিৰিক্ত ওজনৰ বাবে এশ গ্ৰাম অধিক ওজন হোৱাৰ বাবেই ভিনেছ ফোগাতক অযোগ্য ঘোষণা কৰা হৈছে মহিলাৰ পঞ্চাছ কিলোগ্ৰাম তথা ফ্ৰী ষ্টাইল শাখাত এইবাৰ খেলিছিল মল্লযুঁজাৰু ভিনেছ ফোগাতে এশ গ্ৰাম অধিক ওজন হোৱাৰ বাবেই আয়ো চিয়ে অযোগ্য ঘোষণা কৰিছে ভিনেছ ফোগাটক পেৰিছ অলিম্পিকৰ ছেমি ফাইনেলত কিউবাৰ প্ৰতিদ্বন্দ্বীক পাঁচ শূন্যৰ ব্যৱধানত দুৰ্দান্ত প্ৰদৰ্শনেৰে পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰিছিল ভিনেশ ফাটে আৰু ছেমি ফাইনেলত জয়লাভ কৰি ৰূপৰ পদক নিশ্চিত কৰিছিল এইগৰাকী দক্ষ মল্লযুঁজাৰু ভিনেশ ফোগাতে কিন্তু হঠাৎ এশ গ্ৰাম অধিক হোৱাৰ বাবে অযোগ্য ঘোষণা কৰা বিষয়টোৱে এই মুহূৰ্তত চাঞ্চল্যৰ সৃষ্টি কৰিছে এইখিনি মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক নিলয় ভট্টাচাৰ্যৰ জয়ন্ত ভাৰতৰ বাবে অলিম্পিকৰ পৰা কালি গোৰে ৰাতি যে ফাইনেল ফাইনেলছত দীনেশ ফৌগাট মল্লযুদ্ধত দীনেশ ফৌগাটে প্ৰথমবাৰ মহিলাৰ বাবে হয়তো চিলভাৰ নহলে গ'ল্ড আনিব বুলি আৰু সেই ফাইনেলৰ যি খবৰ যোৱাৰ পিছত আজি এই মুহূৰ্তত যি খবৰ আহিছে পেৰিছৰ পৰা এই ভাৰতৰ খেলৰ বাবে বা অলিম্পিকত থকা যিসকল খেলুৱৈ আছে বা আমি ৰাইজৰ বাবে বৰ ভাল খবৰ নহয় দীনেশ ভগতৰ ওজন বেছি হৈছে দীনেশ দীনেশ ভগত পঞ্চাছ কিলোগ্ৰাম ওজনত তেখেতে খেলিছিলে আৰু আজি ৰাতিপুৱা যেতিয়া আকৌ ওজন জোখোৱা হৈছে তেতিয়া পঞ্চাছ কিলোগ্ৰামৰ গ্ৰামৰ পৰা কিছু গ্ৰাম বেছি ওজন দীনেশ ফগতৰ পোৱা হৈছে আৰু যিহেতু এইটো এটা কেটেগৰীৰ খেল যেনেকুৱাকৈ লাইট ৱেইট হাই হেভি ৱেইট লাই ৱেইট মেনটেইন ৱেইট থাকে চ' এই পঞ্চাছ পঞ্চাছ কিলোগ্ৰাম ৱেইটৰ পৰা যদি এক গ্ৰামো বেছি হৈ যায় আজি পুৱাৰ ওজন যেতিয়া আকৌ কৰে অলিম্পিক এছ'চিয়েচনে বা তেতিয়া যদি ওজন বাঢ়ে তেতিয়াহ'লে লগে লগে ডিছকোৱালিফাই কৰা হয় কাৰণ সেই কেটেগৰীৰ পৰা অধিক ওজনত খেলাৰ বুলি প্ৰমাণ হয় আৰু ভীনেশ ভগতৰ বৰ্তমান কোৱা হৈছে যে পঞ্চাছ কিলোম গ্ৰামতকৈ কিছু গ্ৰাম পঞ্চাছৰ পৰা এশ গ্ৰাম বেছি ওজন হৈছে চ' সেই গতিকে এই মুহূৰ্তত অলিম্পিক এছ'চিয়েচনৰ পৰা বা ভাৰত অলিম্পিকৰ পৰা যি খবৰ পোৱা গৈছে যে ভীনেশ ভগতৰ যি কোৱালিফিকেশ্যন ফাইনেল

এই খবৰ এই গোটেই বিষয়টো অকণমান পিছুৱাই ৰাখিব বিচাৰিছে অলিম্পিক এছ'চিয়েচনে খবৰ ৰেচলিং ফেডাৰেচনে খবৰো আৰু সময় বিচাৰিছিলে অলিম্পিক এছ'চিয়েচনৰ পৰা আৰু কিন্তু অলিম্পিক এছ'চিয়েচনে খবৰ সময় ভাৰতক প্ৰদান নকৰিলে সেই গতিকে এই মুহূৰ্তত বিনেশ ভগতৰ যি ফাইনেলৰ যি কোৱালিফিকেশ্যন সেই কোৱালিফিকেশ্যন ডিচকুৱালিফাই কৰা হৈছে আৰু এয়া কিন্তু ভাল কোৱাৰ্টাৰ ফাইনেল ছেমি ফাইনেল বা ফাইনেল মেটছৰ বাবে ওজনৰ কিবা তাৰতম্য থাকে নেকি কি বিষয়ত আচলতে চোৱা হয় প্রেকটেরিয়া আসল আছে এই বিষয়ট নহয় চাওক যিটো কেটেগৰীত আপুনি খেলিব বা যিটো কেটেগৰীত খেলুৱৈ খেলিছে বিভিন্ন কেটেগৰী থাকে লাইট ৱেইট হেভি ৱেইট মিড হেভি ৱেইট তেনেকুৱা কেটেগৰী থাকে সেই ওজনৰ কেটেগৰীত যদি আপুনি প্ৰতিদ্বন্দ্বিতা কৰিছে সেই কেটেগৰীৰ পৰা যদি অকণো ওজন বাঢ়ি যায় তেতিয়াহ'লে অট'মেটিকেলি ডিছকোৱালিফাই হয় যিহেতু সেই ওজনতকৈ বেছি হৈ গ'লে নেক্সট কেটেগৰীত সোমাই যায় যদি আপুনি মিড ৱেইট কেটেগৰীত খেলে মিড ৱেইট কেটেগৰীত যদি মানে যদি যদি ছেভেণ্টি ফাইভ কিলোগ্ৰাম ওজন হয় তেতিয়াহ'লে কিন্তু তাতকে যদি এক গ্ৰামো বাঢ়ি যায় তেতিয়াহ'লে আপুনি নেক্সট কেটেগৰীটো খেলুৱৈ সোমাই যায় তেতিয়াহ'লে সেইকাৰণে সেইটো কেটেগৰীত আৰু তেখেতে কোৱালিফাই কৰিব নোৱাৰে চ' বিনেশ ফগত ক্ষেত্ৰতো সেয়াই হ'ল পঞ্চাছ কিলোগ্ৰাম কেটেগৰীত আছিলে কিন্তু যিহেতু পঞ্চাছ কিলোগ্ৰামতকৈ অধীন ওজন আজি ৰাতিপুৱা পোৱা গৈছে যেতিয়া তেখেতৰ আজি ওজন জোখা হৈছিলে চ' সেই গতিকে সেই কেটেগৰীত ডিছকোৱালিফাই হৈছে তাৰমানে বিনেশ প্ৰগতৰ অলিম্পিকৰ যি যাত্ৰা সেই যাত্ৰা ইয়াতে সামৰণি মাৰিব লগা হব পাৰে এই মুহূৰ্তত ডিছকোৱালিফাই কৰা হৈছে অলিম্পিক এছ'চিয়েচনে আৰু নিশ্চয় নীলয় ভট্টাচাৰ্য আপুনি সংযুক্ত হৈ থাকিব আমাৰ ইনপুট এডিটৰ নীলয় ভট্টাচাৰ্যই ইতিমধ্যে এই তথ্যখিনি জনাইছে সমান্তৰালকৈ আমি এই মুহূৰ্তত সংযুক্ত হ'ম নিউজৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰৰ সৈতে তপন আপোনাৰ পৰা আমি জানিব বিচাৰিম বিনেশ ফোগাতৰ যি যাত্ৰা সেই যাত্ৰা হঠাৎ এনেদৰে স্থবিৰ হৈ পৰিল বৰ্ধিত ওজনৰ বাবে জয়ন্ত চাওক এতিয়া কি হব পাৰে ঘটনাটো এনেকুৱা যিহেতু অলৰেডি এই কথাটো জনা গৈছে যে এশ গ্ৰাম আহ ওজন বেছি পোৱা গৈছে বিনোদ ভকতৰ কথাটো এনেকুৱা তেওঁৰ যিটো ফিফটি কেজি ওজনৰ শাখা সেই ওজনৰ শাখাত তেওঁ আহ মঙলবাৰে যি কেইখন খেল খেলিছিল সেই একেখিনি একেই ওজন আজিও মেইনটেইন হব লাগিছিল কিন্তু আজি তেওঁ যেতিয়া ওজন আহ জোখা হল খেলৰ আগম দিনা আজি তেওঁৰ ফাইনেল খেল আছিল আজি গ'ল্ডেন মেট আছিল কিন্তু আজি যেতিয়া ওজন জোখা হৈছে তেওঁৰ এশ গ্ৰাম ওজন বেছি পোৱা গৈছে ইণ্ডিয়াৰ যিটো তেওঁৰ যিখিনি প্ৰশিক্ষক আৰু টিম মেনেজমেণ্ট আছিল তেওঁৰ যিটো দল আছিল গোটেই দলটোৱে সকলো ধৰণৰ চেষ্টা কৰিছিল তেওঁৰ যাতে ৱেইটটো কণ্ট্ৰলত থাকে কিন্তু ৱেইটটো কণ্ট্ৰলত নাই থকা তেওঁৰ প্ৰায় এশ গ্ৰাম ওজন বেছি পোৱা গৈছে এতিয়া কি হ'ব পাৰে বিনেশ ভকতৰ তেওঁ ডিচকুৱালিফাইটো হ'লেই এতিয়া গল্ডেন মেডেলটো পাব আৰু ব্ৰঞ্জৰ মেডেলটো পাব তেওঁ ব্ৰঞ্জৰ পদকৰ বাবেও তেওঁ খেলিব নোৱাৰিব চিলভাৰ মেডেল নোহোৱাকৈ এতিয়া মল্লযুঁজৰ এইটো শাখাত পুৰস্কাৰ পদক দিয়া হব গল সোণত ব্ৰঞ্জৰ পদক দিয়া হব গতিকে যিটো নিয়ম সেই নিয়মতে দুয়োটা দিনতে তেওঁৰ ওজন একে থাকিব লাগিছিল সেই ওজন একে ৰখাত তেওঁলোক ব্যৰ্থ হল ইয়াৰ পূৰ্বেও এনেকুৱা ঘটনা আগতেও হৈছে কিন্তু এই মুহূৰ্তত আমাৰ কাৰণে খুব দুখজনক কথা গোটেই দেশবাসীৰ কাৰণে দুখজনক কথা যে এটা সোণৰ পদকৰ আশা যি আমি কৰি আছিলো সেই আশাটো শেষ মুহূৰ্তত নিৰ্বাপিত হলন্ত অৰ্থাৎ অৰ্থাৎ তপন আপুনি যিটো কলে এতিয়া ব্ৰঞ্জৰ পদক বা ৰূপৰ পদক সোণৰ পদকটো বাদেই ব্ৰঞ্জৰ পদকৰ পৰাও বঞ্চিত হবলগীয়া হল ডেফিনেটলি তেওঁ যিহেতু অযোগ্য শোষিত হলেই তেওঁ কোনো এখন মেচৰ বাবেই তেওঁ এতিয়া খেলিব নোৱাৰিব ব্ৰঞ্জৰ পদকৰ বাবে অলৰেডি যিকেইজন ছেমি ফাইনেলিষ্ট আছিল তেওঁ হাৰিছিলে তেওঁলোকে ব্ৰঞ্জৰ পদক পাবই চিলভাৰ পদক পাব লগা আছিল ভিনেছ ভগতে যদি তেওঁ ৰাণাৰ চাপ হ'লহেঁতেন এতিয়া চিলভাৰ পদকটো ব্লেংক থাকি যাব গ'ল্ডেন আৰু গ'ল্ড আৰু ব্ৰঞ্জ পদক দৃষ্টিভিউট হব এনেকুৱা হব পাৰে এই মুহূৰ্তলৈকে নিশ্চিতভাৱে কোনো তথ্যই অহা নাই আমি সঠিক সকলো খবৰ সঠিকভাৱে জানিবলৈ আৰু অধিক সময় অপেক্ষা কৰিব লাগিব নিশ্চয় হয় নিলয় আচলতে তপনে কোৱাৰ দৰে এটা মুখ্যম আঘাত ভাৰতৰ বাবে এইখিনি মুহূৰ্তত কাৰণ এইগৰাকী খেলুৱৈৰ ওপৰতে সকলোৰে আশা এই মুহূৰ্তত বন্দী হৈ আছিল যে স্বৰ্ণ পদক পেৰিছ অলিম্পিকত একমাত্ৰ স্বৰ্ণ পদকটো ভিনেছ ফোগাতেই আজৰি আজৰি আনিবলৈ সক্ষম হ'ব প্ৰতিখন মেটচত কিন্তু দুৰ্দান্ত ৰূপত এইবাৰ দেখিবলৈ পোৱা হৈছিল যেতিয়া থমকি ৰৈছিল পেৰিছ টকিঅ' অলিম্পিকত ইয়াৰ পূৰ্বে ৰিঅ' অলিম্পিকত থমকি ৰৈছিল কোৱাৰ্টাৰ ফাইনেলত এইবাৰ ফাইনেল পৰ্যন্ত পৰ্যায় পাইছিলগৈ ভিনেছ ফোগাট হয় চাওক পঞ্চাছ কিলোগ্ৰাম ফ্ৰী ষ্টাইলত প্ৰতিযোগিতা আগবঢ়াইছিল কালি বিশ্বৰ এক নম্বৰ ফ্ৰী ষ্টাইল ৰেচলাৰ ফিফটি কিলোগ্ৰাম কেজেটক কিউবাৰ গুজমানক তেখেতে পৰাস্ত কৰিছিল সেয়াই আচলতে বহুত ডাঙৰ উপলব্ধি এক পৃথিৱীৰ এক নম্বৰ খেলুৱৈজনক পৰাস্ত কৰি পেলাই ফাইনেললৈ আগুৱাই যোৱা আৰু গোটেই দেশবাসী দেশবাসীৰ বাবে এয়া এক ডাঙৰ খবৰ এক বৰ সুখৰ খবৰ আছিল এক বৰ আশাসক খবৰ আছিল যে ভাৰতবৰ্ষৰ প্ৰথমটো সোণ হয়তো দীনেশ দীনেশ্বৰ গ্ৰুপ ফোগাতে আনিব আৰু তেখেতৰ যি এই গোটেই খেলৰ যদি আপুনি পৰিক্ৰমা চাই তেতিয়াহ'লে বিনয় সকতে কিন্তু দুৰ্দান্ত খেল দেখুৱাই আগুৱাই গৈছিলে ষ্টেট ছেটত জিকিছিলে কালিও বিশ্বৰ এক নম্বৰ খেলুৱৈগৰাকী কিউবাৰ সৰুৱাই আগুৱাই গৈছিলে ফিফটি কিলোগ্ৰাম ফ্ৰী ষ্টাইলত আজি যিহেতু ৰাতি আকৌ দ্বিতীয় ফাইনেল খেলখন আছিলে সেই মৰ্মে আজি পুৱাৰ ভাগত আকৌ ওজন জোখোৱা হৈছিলে ওজন জোখোৱাত কিন্তু সেই ফিফটি কিলোগ্ৰাম কেটেগৰীৰ পৰা প্ৰায় পঞ্চাছৰ পৰা এশ গ্ৰাম অধিক পোৱা গৈছিলে ওজন আৰু সেই তাৰ লগে লগেই কিন্তু যি কেটেগৰীত আছিলে ফিফটি কিলোগ্ৰাম ফ্ৰী ষ্টাইল সেই কেটেগৰীৰ পৰা ওলাই বাহিৰলৈ গুচি গ'ল ভিগনেশ ভিগনেশ ফগাট আৰু সেই গতিকেই ডিছকোৱালিফাই খাৰিজ কৰা হৈছে আৰু সেই যে ডিছকোৱালিফাই কৰা হৈছে ডিছকোৱালিফাই কেৱল মাত্ৰ ফাইনেলৰ কাৰণেই নহয় ব্ৰঞ্জ মেডেলৰ কাৰণেও ডিছকোৱালিফাই কৰিছে গোটেই অলিম্পিকৰ যি এক যাত্ৰা সেই যাত্ৰাত সময় কৰি ৰ'ল বিনেশ ফৌগাটৰ বিনেশ ফৌগাটৰ গোটেই সংগ্ৰাময় জীৱন এক এক খুব উজ্জ্বল যি এক স্পৰ্টছৰ তেখেতৰ যি এক যাত্ৰা সেই খেলৰ যাত্ৰা কিন্তু আজি বৰ মানে দুঃখদ ভাবে হলেও রুখমুখি যাব হল এই ক্যাটাগরি ক্যাটাগরি চেঞ্জ কিন্তু লভলিনায়ও করছিলেন ক্যাটাগরি চেঞ্জ ব্যাডমিন্টন প্লেয়ারও করে ক্যাটাগরি চেঞ্জ আপনার বক্সারে করে ক্যাটেগরি চেঞ্জ রেসলারে করে এই ক্যাটেগরি চেঞ্জ করলে আসলে কি হয় ক্যাটেগরি যদি আপনার কিছুান ক্যাটেগরীত খুব ভাল খেলোয়াড় থাকে কিছু ক্যাটেগরীত কম খেল থাকে সেই কম খেল থাকা ক্যাটেগরীত যদি আপনি প্রতিদ্বন্দ্বিতা করে তেতিয়ালে হলে আপনার জিকার সম্ভাবনা বেশি থাকে আপনার পদক প্ভাবনাও বেশি থাকে সো খেলা চাব আপনি খুব কষ্ট করে যে মেরি কমে কেটেগৰী কমাই খেলিছিলে ওজন কমাই খেলিছিলে যাতে তলৰ কেটেগৰীত খেলিব পাৰে তাত যেনেকুৱাকে তাৰকা খেলুৱৈ নাছিলে কিছুমানে ওজন বহুৱাই খেলে লাভলি নাই ওজন বঢ়াই খেলিছেগৰীটো কৰেজনৰ ওপৰত সেই ওজনৰ লগতে কিন্তু আপুনি কেনেকৈ খেলিব আপোনাৰ পদক পোৱাৰ সম্ভাৱনা কেনেকুৱা সেইটো ডিপেণ্ড কৰে ত' কেটেগৰী চেঞ্জ হোৱাৰ লগে লগে গোটেই খেলৰ কিন্তু গোটেই মানে কম্পিটিশ্যনটো চেঞ্জ হৈ যায় ত' আজি যেনেকে বিনেশ ফগাটৰ কেটেগৰী পঞ্চাশ কিলোগ্ৰাম ফ্ৰী ষ্টাইল আছিলে এই এশ গ্ৰাম বহাৰ লগে লগে গোটেই নিশ্চয় সামগ্ৰিক ভাৱে তেওঁ যিখিনি প্ৰদৰ্শন দেখুৱাইছে আপুনি কোৱাৰ দৰে ছেমি ফাইনেলত বিশ্বৰ এক নম্বৰ ৰেংকিঙৰ প্ৰতিদ্বন্দ্বীক কিউবাৰ প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰিছে তাকো পাঁচ শূন্যৰ ব্যৱধানত আৰু সেই দিশৰ পৰাই সোণৰ পদক যেন এক প্ৰকাৰ নিশ্চিত আত্মবিশ্বাস আছিলে আৰু সেই আত্মবিশ্বাসে আচলতে দেশবাসী উৎফুল্লিত হৈছিলে আমিও আনন্দিত হৈছিলো যে হয় প্ৰথমটো আহ সোণৰ পদক এইবাৰ বিনেশ ফগাটে আনিব মহিলাৰ ক্ষেত্ৰত এয়া এক এক অভিলেখ আৰু আজিয়ে খেল আছিলে নিশ্চয় আজি ৰাতিয়ে নিশ্চিত হৈ গল হয় যে বিনেশ ফগত গ'ল্ড এনে চিলভাৰ আশা আছিলে গ'ল্ড যি ধৰণে খেলো খেল খেলি গৈছিলে তেখেতৰ গাঁৱৰ তেখেতৰ মাতৃপিতৃৰ যি উল্লাস আমি টিভিৰ প্ৰ দেখুৱাই আছো যে এই গোটেই অসম দেশবাসীয়ে যে তেখেতৰ যি যাত্ৰাত যে একেলগ হৈ যেনেকুৱাকে উৎফুল্লিত হৈছিলে মিঠাই বিতৰণ কৰা হৈছিলে যে সোণ এটা নিৰ্ধাৰণ নিৰ্ধাৰিত সোণৰ ফালে দেশ আগুৱাই গৈছিলে বিনেশ ফগতৰ লগত আজি কিন্তু যেতিয়া তেখেতৰ কেটেগৰী এশ গ্ৰাম হেৰি হৈছে বাঢ়ি গল কেটেগৰী চেইঞ্জ হল সেই গতিকে তেখেতৰ গোটেই ভাগ্যটাই সলনি গল আমাৰ দেশৰ ভাৰতৰ যি যোণর এটা সোনার পদক পোৱাৰ যি এক এটা আছিলে এই ভাৰত মল্লযুদ্ধত সেয়াও সলনি হল লগতে নিজৰ খেলৰ ভবিষ্যত সলনি হল সো এই এটা এটা কিন্তু খুব এটা এটা সেটব্যাক এটা লগতে তেখেতৰ লগতো এই মুহূৰ্তত বিনেশ পৰা কোনো ৰিয়েকশ্যন নাই বা ইণ্ডিয়ান অলিম্পিক এছচিয়েশ্যনৰ পৰাও কোনো এটা এটা কোনো মানে প্রতিক্রিয়া পানায় ইন্ডিয়ান অলিম্পিক অ্যাসিয়েশনে কেছে যে বিনেশ ফটার এই এক নিজি একটা খুব একটা অনিশ্চয়তার মাজে ভুগিছে তখে এটা ডিপ্রেশনত আছে আর আচরিত এই গুটেই ডেভেলপমেন্ট সো সেই গতি এটাই আর যে এই গোটে স্কাডটক বিরক্ত করা নহয় কারণ আৰু খেল আছে আর খেল খেল আছে আজি নিশার ভাগত কেটামান ডর ড খেল আছে জ্যাভলিনত ভাল খেল খেল আছে আজি মীরাবাই চানুর প্রতিযোগিতা আছে সো সেই খেল সমূহতো আজি আচলতে মনোনিৱেশ কৰিব লাগিব তাতো মানে তাতো এটেনশ্যন দিব লাগিব সেই গতিকে এই বিষয়টো এই মুহূৰ্তত আৰু কেনেধৰণে আগুৱাই লৈ যোৱা হব কাৰণ ইণ্ডিয়ান অলিম্পিক এছ'চিয়েচনে ইণ্টাৰনেশ্যনেল অলিম্পিক এছ'চিয়েচনৰ ওচৰত নিজৰ যি পক্ষ সেই পক্ষ ৰাখিছিলে সময় বিচাৰিছিলে সময় দিয়া নহল চ' ইয়াৰ পৰৱৰ্তী কালত কি ইণ্ডিয়ান অলিম্পিক এছ'চিয়েচনে কেনেকুৱাকৈ কি পদক্ষেপ লব বা ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল অলিম্পিক এছ'চিয়েচনে এইটো ৰিকনচিডাৰ কৰে নকৰে সেয়া পিছৰ কথা কিন্তু এই মুহূৰ্তত নিলয় এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইনপুট এডিটৰ নিলয় ভট্টাচাৰ্যই আমাক সবিশেষ জনাইছে আৰু সমান্তৰালকৈ আমাৰ জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰো আছে তপন ইতিমধ্যে ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিৰ যি সিদ্ধান্ত এই সিদ্ধান্তই এতিয়া যি সম্ভাৱনা আছিল সোণৰ পদক লাভৰ আৰু সেই সোণৰ পদকৰ দুৱাৰ দলিত উপস্থিত হোৱাৰ পিছত এতিয়া সেই সকলো আশা এতিয়া নিৰ্বাপিত হ'বলগীয়া হ'ল জয়ন্ত বিনেশ ফগতে বহুত কষ্ট কৰিছিলে বিনেশ ভগতৰ অভাৰৱেইটক লৈ আৰম্ভ বহুত আগৰ পৰা সমস্যা এটা আছে কোৱালিফায়াৰ মেচসমূহৰ সময়তো তেখেতে তেওঁ অভাৰৱেইটৰ সমস্যাক লৈ ভুগিছিল আৰু কিন্তু সৌভাগ্যক্ৰমে কোৱালিফায়াৰবোৰত তেওঁ সেই সমস্যাটোৰ পৰা পাৰ হৈ আহি কোৱালিফাই কৰিলে কোৱালিফাই কৰি আমি দেখিছোঁ তেওঁ অলিম্পিকৰ খেলসমূহত কিদৰে দুৰ্দান্ত প্ৰদৰ্শন কৰি ফাইনেললৈ আহিছে কিউবা আৰু ইউক্ৰেইনৰ বিশ্ব শীৰ্ষৰ স্থানৰ বক্সাৰক পৰাস্ত কৰাৰ লগতে জাপানৰ চোচাকীকো পৰাস্ত কৰি তেওঁ ফাইনেলত প্ৰৱেশ কৰিছিল তেওঁ অকল সেইটোৱে নহয় ফাইনেলত প্ৰৱেশ কৰা মহিলা মল্লযুঁজাৰো প্ৰথম হৈছে অলিম্পিকত বিনেশ ফগাত ভাৰতৰ প্ৰথমগৰাকী মহিলা মল্লযুঁজাৰো বিনেশ ফগাত হৈছে অলিম্পিকত প্ৰৱেশ ফাইনেলত প্ৰৱেশ কৰা প্ৰথম মহিলা খেলুৱৈ মল্লযুঁজাৰু গতিকে ইয়াৰ ক্ষেত্ৰতো সকলো ফালৰ পৰা বিনেশ প্ৰগাটৰ এই যাত্ৰা ভাৰতৰ বাবে বিনেশ প্ৰগাটৰ বাবে আছিল এক গৌৰৱময় ঐতিহাসিক যাত্ৰা আছিল কিন্তু সামান্য এটা মানে দুখজনক খবৰৰ কাৰণে এই গোটেই যাত্ৰাটো গোটেই এটা চন্দ্ৰপতন হোৱাৰ দৰে হৈছে স্বপ্নভংগ হোৱাৰ দৰে হৈছে কিন্তু ইয়াত ভিন ভগতে এইখিনি নহ'বলৈ কিন্তু কম কষ্ট কৰা নাছিল আমি যিখিনি জানিব পাৰিছো যে অভাৰ ৱেইটক লৈ ভিনজ ভগতৰ সমস্যা আছিলে তেওঁৰ মঙ্গলবাৰে ৰাতি যেতিয়া তেওঁৰ ওজন জোখা হৈছিল তেওঁৰ প্ৰায় দুই কেজি ওজন বেছি পোৱা গৈছিল যি বাতৰি এতিয়ালৈকে আহিছে কিন্তু এই ওজনটো কমাবলৈ তেওঁ মঙলবাৰে ৰাতি গোটেই ৰাতি তেওঁ হোৱা নাই তেওঁ হোৱা নাই তেওঁ জগিং কৰি আছে তেওঁ স্কিপিং কৰি আছে তেওঁ জঁপিয়াই আছে তেওঁ সাৰ পাই আছে আৰু যিমান পাৰে প্ৰেক্টিছ কৰি আছে যাতে ৱেইট কমে আৰু অলিম্পিক এছ'চিয়েচনৰ কৰ্তৃপক্ষকো তেওঁলোকে অনুৰোধ কৰিছিল যাতে তেওঁক যিটো ৱেইট জোখাৰ সময় সেই সময়টো অলপ তেওঁক অলপ সময়টো বঢ়াই দিয়া হয় কিন্তু সেই সময়খিনিয়ে তেওঁলোকে বঢ়াই নিদিলে আৰু ফাইনেলি মাত্ৰ এশ গ্ৰাম এশ গ্ৰামো নহয় ৰাফলি এশ গ্ৰাম প্ৰায় এশ গ্ৰাম এশ গ্ৰামৰ ওচৰা ওচৰি মাত্ৰ এশ গ্ৰাম ওজন বেছি হোৱাৰ বাবে আমাৰ আজি গোটেই এশ চল্লিশ কোটি ভাৰত নিশ্চয় ঐতিহাসিক এক ঐতিহাসিক যাত্ৰা আধাতে যেন স্থবিৰ হৈ পৰিবলগীয়া হল ধন্যবাদ জনাইছো তপন তালুকদাৰ